নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে শিশু আহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ পঞ্চম শ্ৰেণী গণিতৰ অনুশীলনী 3C-ত থকা এটা প্ৰশ্ন। এই অনুশীলনীটো দিয়া আছে বিভাজ্যতাৰ নিয়মৰ বিষয়ে, আৰু আজি আমি সমাধান কৰিব লগা প্ৰশ্নটো হৈছে তলৰ কোনবোৰ সংখ্যা 4ৰে বিভাজ্য। ইয়াত যিকেইটা সংখ্যা দিয়া আছে এই সংখ্যাবোৰৰ মাজৰ পৰা কোনবোৰ সংখ্যা 4ৰে বিভাজ্য বা 4ৰে হৰণ যায় আমি উলিয়াব লাগে। আহাচোন ছাত্ৰ ছাত্ৰীসকল, আমি পাঠটো আৰম্ভ কৰোঁ। প্ৰথমে আমি জানি লওঁ আহা 4ৰে বিভাজ্য হোৱাৰ নিয়ম। এটা সংখ্যা কেতিয়া 4ৰে বিভাজ্য হ'ব আমি সেই নিয়মটো প্ৰথমে জানি লওঁ আহা। 4ৰে বিভাজ্যতাৰ নিয়মটো হৈছে একক আৰু দহকৰ ঘৰৰ অংক দুটাই গঠন কৰা সংখ্যাটো 4ৰে বিভাজ্য হ'লে গোটেই সংখ্যাটো 4ৰে বিভাজ্য হ'ব। গতিকে আমি এই নিয়মটোৰ কাৰণে কি কৰিব লাগিব, যেতিয়া আমাক এটা সংখ্যা দিয়া থাকিব সেই সংখ্যাটোৰ আমি একক আৰু দহক, একক আৰু দহকৰ ঘৰৰ অংক দুটা লগ লগাই দিম। একক আৰু দহকৰ ঘৰৰ অংককেইটা লগ লগাই যিটো সংখ্যা হ'ব সেই সংখ্যাটো যদি 4ৰে বিভাজ্য হয় কি হ'ব লাগিব, একক আৰু দহকৰ ঘৰৰ অংককেইটা লগ লগাই যিটো সংখ্যা পাম সেই সংখ্যাটো যদি 4ৰে বিভাজ্য হোৱা সংখ্যা হয় তেতিয়াহ'লে গোটেই সংখ্যাটো 4ৰে বিভাজ্য হ'ব। গতিকে আমি এই নিয়মটো মতে আমি এটা সংখ্যা 4ৰে বিভাজ্য হয়নে নহয় পৰীক্ষা কৰিম। নিয়মটো আকৌ চাই লোৱা, একক আৰু দহকৰ ঘৰৰ অংক দুটাই গঠন কৰা সংখ্যাটো 4ৰে বিভাজ্য হ'লে গোটেই সংখ্যাটো 4ৰে বিভাজ্য হ'ব। ছাত্ৰ ছাত্ৰীসকল, আমি এবাৰ আহা প্ৰথম যিটো আমাক সংখ্যা দিয়া আছে সেই সংখ্যাটোৰ ক্ষেত্ৰত 4ৰে বিভাজ্যতাৰ নিয়মটো পৰীক্ষা কৰি চাওঁ। আমি এই নিয়মটোৰ কাৰণে প্ৰথমে চাব লাগিব সংখ্যাটোৰ শেষৰ দুটা অংক, একক এককত শূন্য আছে, দহকত আছে 4, একক আৰু দহকৰ ঘৰৰ অংক দুটা আমি লগ লগাই দিলোঁ। একক আৰু দহকৰ ঘৰৰ অংক দুটা লগ লগাই দিলে অৰ্থাৎ আমি লিখিলোঁ যে শেষৰ অংক দুটাই গঠন কৰা সংখ্যাটো হ'ব 4040, শেষত থকা অংক দুটাই গঠন কৰা সংখ্যাটো হৈছে 40। এতিয়া আমি চাব লাগে যে 40 সংখ্যাটো 4ৰে বিভাজ্য বা 4ৰে হৰণ যায় নে নাযায়। গতিকে আমি 4ৰে 40ক হৰণ কৰি চাম। 4ৰে 40ক হৰণ কৰিলে 4 × 4 আৰু শূন্যটো ওপৰলৈ উঠি যাব। আমি দেখিলোঁ যে 4ৰে 40ক হৰণ কৰিব পাৰি, 4×10 = 40 হয়। তেতিয়াহ'লে আমি লিখিম শেষৰ অংক দুটা হৈছিল 40, আমি পালোঁ যে 40 সংখ্যাটো 4ৰে বিভাজ্য হয়, 40টো 4ৰে বিভাজ্য হয়, আৰু 40টো যদি 4ৰে বিভাজ্য হয় তেতিয়াহ'লে গোটেই সংখ্যাটো হ'লে হ'ব 6240। তেতিয়াহ'লে আমি লিখিম যে 6240 সংখ্যাটো 4ৰে বিভাজ্য হয়। গতিকে নিয়মটো কি চাব লাগিব, আমি শেষৰ অংক দুটাই গঠন কৰা সংখ্যাটো চাম, আৰু সেই সংখ্যাটো যদি 4ৰে বিভাজ্য হোৱা সংখ্যা হয় তেতিয়াহ'লে গোটেই সংখ্যাটো 4ৰে বিভাজ্য হ'ব। এবাৰ আমি চাম ইয়াৰ পিছৰ সংখ্যাটো। এই সংখ্যাটোতো আমি চাম একেবাৰে শেষৰ অংক দুটা, শেষৰ অংক দুটা দিয়া আছে 8 আৰু 6, 86 সংখ্যাটো আমি লিখি লওঁ 86। এতিয়া আমাৰ কাম হ'ব 86 সংখ্যাটো 4ৰে বিভাজ্য কৰিব পাৰি নে নোৱাৰি। 4ৰে বিভাজ্যতাৰ পৰীক্ষা কৰিবৰ কাৰণে প্ৰথমে আমি 4ৰে শেষৰ অংক দুটাই গঠন কৰা সংখ্যাটো হৰণ কৰি দিম। 4ৰে হৰণ কৰিলে 4×2 = 8 হ'ব, তললৈ নামিব 6, এবাৰ দিলে হ'ব 4×4, 6×4 = 2। আমি দেখিলোঁ যে শেষৰ অংক দুটাই গঠন কৰা সংখ্যাটো হৈছে 86, আৰু 86 সংখ্যাটো 4ৰে বিভাজ্য নহয়, 86ক 4ৰে বিভাজ্য কৰিব নোৱাৰি, আৰু 86ক 4ৰে বিভাজ্য কৰিব নোৱাৰি। গতিকে গোটেই যিটো সংখ্যা দিয়া আছে 9186, এই সংখ্যাটোক 4ৰে বিভাজ্য নহ'ব, শেষৰ অংক দুটাক 4ৰে বিভাজ্য নহয়, গতিকে গোটেই সংখ্যাটোকে 4ৰে বিভাজ্য কৰিব নোৱাৰি। ইয়াৰ পিছৰ সংখ্যাটো চাওঁ আহা, এই সংখ্যাটোত আমি শেষৰ অংক দুটা চাওঁ, শেষৰ অংক দুটা হয় 3 আৰু 6 = 36, শেষৰ অংক দুটা লগ লগাই দিলে আমি যিটো সংখ্যা পাম সেই সংখ্যাটো হৈছে 36, আৰু 36 সংখ্যাটোক আমি এবাৰ 4ৰে বিভাজ্য বা 4ৰে হৰণ কৰি চাওঁ। 4ৰে হৰণ কৰিলে 4×9 = 36 হ'ব, 4×9 = 36, আমি দেখিলোঁ যে শেষৰ অংক দুটা হৈছিলে 36 আৰু 36 সংখ্যাটো 4ৰে বিভাজ্য হয়, 4ৰে বিভাজ্য হয়, গতিকে 36টো যদি 4ৰে বিভাজ্য হয় কোনটো সংখ্যাৰ শেষত আছিলে 14936, আমি লিখিব লাগিব গোটেই সংখ্যাটো, অৰ্থাৎ 14936 সংখ্যাটো 4ৰে বিভাজ্য হয়, শেষৰ অংক দুটাই গঠন কৰা সংখ্যাটো 4ৰে বিভাজ্য হ'ল, গতিকে গোটেই সংখ্যাটোকে 4ৰে বিভাজ্য কৰিব পাৰিম। ইয়াৰ পিছৰ সংখ্যাটো আমি চাওঁ আহা, ইয়াতে দিয়া আছে 9 0
368 হেখৰ অংকটাই গঠন কৰা সংখ্যাটো হৈছে 86 প্ৰথমে আমি লিখিম হেখৰ অংক দুটাই গঠন কৰা সংখ্যাটো 68 এতিয়া আমি চাব লাগিব 68 সংখ্যাটোক 4 ৰে বিভাজ্য কৰিব পাৰিনে নোৱাৰি 4 ৰ হৰণ যায় নে নাযায় 4 ৰ হৰণ কৰি চাও 4 এ গুণ 4 বিয়োগ কৰিলে 4 6 পৰা 4 গলে থাকিব 2 আৰু 8 নামিলে হ'ব 28 আৰু 4 হান গুণ 28 তেতিয়া হলে আমি দেখিলোঁ যে হেখৰ অংক দুটাই গঠন কৰা সংখ্যাটো অৰ্থাৎ 68 সংখ্যাটো 4 ৰে বিভাজ্য হয় কোনো বাকি থকা নাই গতিকে 68ক 4 ৰে বিভাজ্য হয় কম পালো আৰু 68ক যদি 4 ৰে হৰণ কৰিব পাৰি গতিকে গুটে সংখ্যাটো হৈছে 90368 এই গুটে সংখ্যাটো 4 ৰে বিভাজ্য হ'ব এবাৰ আমি চাও আমাক পৰীক্ষা কৰিব দিয়া একেবাৰে হেখৰ সংখ্যাটোত দিয়া আছে হেখৰ অংক দুটা আমি চাম হেখৰ অংক দুটা একক আৰু দহকৰ অংক দুটা লগলগাই দিলে সংখ্যাটো হ'ব 1818 আমি লিখিম যে হেখৰ অংক দুটাই গঠন কৰা সংখ্যাটো হৈছে 18 এতিয়া আমি 4 এ 18 ক হৰণ কৰি চাও এটো হৰণ কৰিব নোৱাৰি কাৰণ 4 4 গুণ হ'ব 16 আৰু 2 এটা বাকি থাকিব 2 এটা যদি বাকি থাকে গতিকে এই সংখ্যাটোক আমি 4 ৰে বিভাজ্য কৰিব নোৱাৰোঁ আমি লিখিম যে 18 সংখ্যাটো 4 ৰে বিভাজ্য নহয় আৰু 18 টো বিভাজ্য নহয় কাৰণে আমাক যিটো সংখ্যা দিয়া আছিলে 452918 এই সংখ্যাটো 4 ৰে বিভাজ্য নহয় একেতে আছিল আজি আমি আলোচনা কৰা 4 ৰ বিভাজ্যতাৰ নিয়ম মই তোমালোকক আকৌ এবাৰ মনত পেলাই দিব বিচাৰিছোঁ 4 ৰ নিয়মৰ কাৰণে তোমালোকে সদায় হেখৰ অংক দুটাই গঠন কৰা সংখ্যাটো চাবা আৰু সেই সংখ্যাটো যদি 4 ৰ হৰণ যোৱা সংখ্যা হয় তেতিয়াহ'লে গোটেই সংখ্যাটোকে 4 ৰ হৰণ যাব বা বিভাজ্য কৰিব পাৰিবা ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটি ইমানেই আছিল আজিৰ পাঠটি ইমানতে সামৰিছোঁ নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক পুনৰ লগ পাম বুলি আশা ৰাখিলোঁ নমস্কাৰ